हरि ओ प्रवेश करु तु नारायण श्रकंत कामकुति जित जगत दुष्ट दानव राग सिंधुरा ताल ईश्वर परब्रह्म संश्रिदानंद
অনাদি রুধির গোবিন্দ সর্বকারণ কারণ সর্বকারণ কারণ সর্বকারণ কারণ সর্বকারণ কারণ সুরা দেবী কমলা সুন্দরী বিনোদ বিরাগ সৃষ্টি ৰহস্য ব্ৰহ্মকুলৰ হ'ল অৱসান সমস্ত জগতক মই ৰাখিলো নিজ পুনৰ সংসাৰৰ লীলাৰ মহান উদ্দেশ্যত মোৰেই নাভি পদ্মজাত হ'ল ব্ৰহ্মা প্ৰজাপতি আৰু দেৱী সৃষ্টিৰ কাৰ্যত তেওঁ হ'ল অগ্ৰসৰ অগাধ জলাধিক কৰিলে সুখৰ কিন্তু আকস্মিকে তল গ'ল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰাৰ নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদিমূল সি হেতুকে চিন্তি আছে মোৰেই চৰণ সহস্ৰ বৎসৰ শীঘ্ৰেই কৰিব লাগিব সংসাৰৰ লীলাৰ শুভাৰম্ভ তাৰ বাবে দেৱী নকৰিবা অলপ সংশয় কাল প্ৰাপ্ত নহয় মানে দুষ্টৰ একোৱেই নহয় সংশয় সৃষ্টিৰ পাতনিৰে পৰা দুষ্ট দমন আৰু সন্তক পালন কৰি ধৰা ধামত স্থাপিত ধৰ্ম অচিৰেই কৰিম মই অত্যাচাৰীসকলক পতন ঘটাই বসুমতীৰ ভাৰ মই কৰিম দখল কিন্তু দেৱী এই কাৰ্যত তুমিও মোক সহায় কৰিব লাগিব বলা দেৱী আমিও যাওঁ খন্তেক বিশ্ৰামৰ বলা পাৰ্বতী হরি প্রবেশিলা সভার মাঝে দেব সৃষ্টি কর ধীরে ধীরে সরি যাই দেখি মনোহর ধীরে ধীরে সরি যাই দেখি মনোহর এহি মতে পাইলা গয়া হভা
রাম হরি বোলা নিরন্তরে রাম হরি রাম হরি বোলা নিরন্তরে। যদিওবা পৰম প্ৰভু নাৰায়ণৰ আদেশ মতে সৃষ্টি কাৰ্যময় কৰো সমাপন, তথাপিতো ৰজগুণে মন্দ হৈ কোনো ক্ষণত পাহৰি যাওঁ অস্তিত্ব নিজৰ। সেইবাবে মহাৰিষি ভৃগুমুনিৰ দ্বাৰা শাপগ্ৰস্ত হৈ মৰ্ত্য লোকত হেৰুৱালো আপোনাৰ পূজা। সেইবাবে হয়তো কৰে যদি কোনোবাই তপ আৰাধনা, যাচিবলৈ বাধ্য হওঁ বঞ্চিত বৰ। যাওঁ এবে নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। ও হরি ও ও ভক্ত মতা রত ধুয়ু উবি জয় হে ভক্ত মতা রত দুয়ু ভক্ত মতা রত দুয়ু উবি জয় দেখি মনু হর দেখি মনু হর ও হরি পদ যুগল হরি পদ যুগল ধরি উক মনে ধরি উক মনে ও রাম হরি রাম হরি রাম হরি রাম হরি বোলা হরব জনে বোলা হরব জনে। কৃষ্ণ হরি রাম
হরি রাম রাম রাম। ভাতৃবিজয় দাদা, আমি জয়ারু বিজয় বিচরার চরণ দর্শন লভিবর বাবে নাগিদর চক্ষ রক্ষ মানব দানব সকলোৱে কৰিব লাগে কঠোৰ সাধনা। যেনেকেন দেৱতাৰ চৰণ বন্দনা আমি নিতে কৰিব পাৰিছো। দাদা, আমার সমান সৌভাগ্যবান আছে জনকুটিজনে বিশ্ব ব্রহ্মাণ্ড। সঁচা কথা ভাই বিজয়, আমার নিচিনা সৌভাগ্যবান নারীয়ে বিশ্ব ব্রহ্মাণ্ড। তথাপিতো দাদা মৌন হলা কিয়? কিবা হেতু দেখো আজি বিখালিত বদন তোমার। ভাতৃবিজয় দাদা, পরে নাই বুঝবে তোকে দাদা। কিয় মন মোর হয়সা সঞ্চল দাদা। কোনোবাই কয় মোক হাও হুজুৰৰ পৰা দাদা। হে খব অতিৰিক দেই আমার সুখৰ জীবন। হরি বৈকুণ্ঠর নিবাস পশ্চিমলার প্রদেশ আমি তুইও চন্দ্রনা অখেক দাদা। সাথেই লোকবাসন ভাতৃ দেবতা রাখি দিবাদ গিরি পাতিলৈ লবিছো আশ্রয় পরমাত্মা শিবময়র চরণ ছায়া। তেনে স্থলত বাবতে কিয় বৰ চিন্তা হৈ অমঙ্গলত করছা কামনা। গোবিন্দ পরমানন্দ অনুরাধ একনন্দ। শুনা দাদা, সমাজে কোনোবাই সুমধুর কৰি নাম গায় এইফালে আহিব লাগিছে। কি নহওক নোৱাৰি লঘুবে হৰিৰ দৰ্শন অনন্তৰ শ্ৰদ্ধাময় বিশ্বামত সাংবারে কিবা বারে জন্মাই ব্যথা। ও হরি
জনে ঈশ্বৰৰ লীলা। কিন্তু প্রভুর খেলা
তাৰ বাবে নকৰো ভকত দুহিত দি হয় গুৰুজন সি জনাৰ ক্ষমা নাই জানিবা নিশ্চয় অভিমানী হওকৰ দৰ্পচনৰ হেতু অভিশাপ আৰু আমি নিজেই কৰ্মৰ ফল ভোগ কৰি নিজ কৰ্মৰ গুণে আহিব পুনৰ দুয়ো এই স্থানলৈ যোৱাহি ভগৱান নকৰিবা অলপ সংকৰ যত আছে দেৱদিব্য নৰ নাৰী এই বিশ্ব ব্ৰহ্মাণ্ডত সকলোৰে অধিকাৰী তুমি তোমাৰ অপাৰ দয়া বুজিবৰ শক্তি নাই প্ৰভু দিয়া প্ৰভু এই আশীৰ্বাদ থাকক ভকতি যেন তোমাৰ চৰণত অ প্ৰভু দিয়া আশীৰ্বাদ থাকক ভকতি যেন তোমাৰ চৰণত মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ সরি যাই জয় বিজয় মন দুখে সরি যাই জয় বিজয়
পাৰিষদে বিষ্ণু Rama Hari Bula দেৱতা মণ্ডল দেৱৰাজ ব্ৰহ্মাৰ মুখৰ পৰা পাৰিছো জানিব কাশ্যপৰ ঔৰসত বৈ মাতৃ দ্বিতীয়ে জন্ম দিছে দুটি দৈত্য মহা ভয়ংকৰ দেৱৰাজ নাম দিছে সিহঁতৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো দেৱগণ পুনৰাই ঘটে কি অমংগলে দেৱ সমাজত দেৱৰাজ নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী এই দিতিৰ নন্দন দেৱৰাজ দেৱতাৰ যশ গৌৰৱত দেহ পুৰি মৰিছে দানৱ দৈত্য মাতা দ্বিতীয়াজী উন্মাদিনী হৈ দেৱৰ ৰহিত চিন্তি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে আচল নিস্বাৰ্থ পূৰণৰ বাবে দৈত্য গুৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছে উদগনি ইহঁতি সত্য কথা দেৱৰাজ ইখান হলে দগ্ধ হৈ দৈত্য মাতা দ্বিতীয়াজী অতিকে নিষ্ঠুৰা দেৱ মাতা অদিতিৰ অৰিত চিন্তাই একি মাত্ৰ কাম্য জীৱন যে নহওক লাগে তাৰ বাবে সচকিত নহয় দেৱতা সময়ত দেখা যাব কিমান ভয়ংকৰ সেই দ্বিতীৰ নন্দন হওক হত হত দৈত্যৰ জনম তাৰ বাবে কেৱে মনত নকৰা শংকা সৃষ্টি স্থিতি বলয়ৰ গৰাকী হয় যদি দেৱৰ সহায় লক্ষ্য লক্ষ্য হিৰণ্যাক্ষ আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন আপুনি দেৱৰাজ দিয়ে যদি অনুমতি
এটি কথা কব খোজো মই কোৱা বিশ্বকৰ্মা আনন্দৰে দিছো অনুমতি দেৱৰাজ ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্ব অমৰাৱতী নগৰৰ চৌপাশে কৰিম নিৰ্মাণ এক অভেদ্য দেৱাল ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবাল মুকত কাটি নিজ হাতে কৰিম নিৰ্মাণ অলংঘপাচী দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী কৰাম নিৰ্মাণ ধন্য ধন্য বিশ্বকৰ্মা শতবাৰ প্ৰশংসিছো তোমাক ভাগ্য বলে পালো আমি তোমাহেন শ্ৰেষ্ঠ শিল্পী দেৱ সমাজত বিশ্বকৰ্মা দেৱৰাজ তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ জিলিকি থাকিব চিৰদিন স্মৃতি চিহ্ন হৈ তোমাৰ এই জয় গান গায় বাৰু দেৱগণ, এতিয়া সকলো নিজ কৰ্তব্যত অগ্ৰসৰ ভাল দেৱৰাজ ও হরি ও দেৱৰ্ষীৰ পদধূলা পাই ধন্য হলা যিয়ে অমৰ মণ্ডলী বাৰু কওকচোন দেৱৰ্ষী আছে নেকি কিবা নতুন সংবাদ বৰ্তমান নাই কোনো নতুন সংবাদ দেৱৰ্ষী কিন্তু ভৱিষ্যত পানী এটাহে বুটলি আনিছো মই মোৰ পৰা দেৱৰ্ষী আজি দৈত্য ভয়ংকৰী হিৰণ্যকশিপু আৰু তাৰে শব্দৰ ভাতৃ হিৰণ্যকশিপুৰে ভৱিষ্যত আতংকৰী কৰিছে সূচনা দেৱৰ্ষী প্ৰলয়ৰে ভীষণ হুংকাৰে কৰিছে গৰ্জন দুয়ো বিশ্ব জয় বুলি দেৱৰ্ষী দানৱৰ প্ৰতাপতে হৰ হৰি কম্পমান হৈ বসুমতী আই আজি নিজেই আউলি বাহুলি নাৰায়ণ নাৰায়ণ দেৱৰ্ষী দানৱৰে নিষ্ফল গৰ্জনত হ'ব জানো দেৱতাৰ কিবা অপকাৰ অপকাৰ দেৱৰ্ষী দেৱতাৰ অপকাৰ দেৱৰ্ষী দেৱতাৰ অপকাৰ নাৰায়ণ নাৰায়ণ তুমি এই কোৱাচোন বাৰু সহস্ৰ লোচনে বিশ্ব বৈৰিক হয় যদি দুই দৈত্য বীৰ বিশ্বৰে বুকুৰ পৰা ৰব জানুৱাই অমৰাৱতীপুৰ ভিন্ন ৰূপ লৈ দেৱৰ্ষী শুনা সেৰা দেৱ পুৰন্দৰ আৰু শুনা সেৰা যত মানে অমৰ মণ্ডল স্বৰ্গ বৈদ্য আকাশ পাতালে নাগ নৰ দৈত্য দৈত্য বন্ধৰ ভিন্ন সকলোকে লক্ষ্য কৰি আহি সবল বেগেৰে হিৰণ্যকশিপুৰ দেৱৰ্ষী এইভাবে বিধিমতে কৰা প্ৰতিকাৰ যত শংখ হব অমৰাৱতীপুৰ শংখ হব দেৱ গুঞ্জ বসুন্ধৰা এটি পলকতে না শুনা শুনা পুৰন্দৰ
তেন্তে কি কৰিবা হে দেৱ পুৰন্দৰে এ কৰিব নোৱাৰে যদি নারায়ণ নারায়ণ এ নারায়ণৰ পাকে কথা এতিয়া সকলো নিজ কৰ্তব্য পুৱাক ৰখৰ ভাল দেৱৰাজ হরি জয় দত্তরাজ হিরণ্যকক্ষে পুরার জয় জয় দত্তরাজ হিরণ্যকক্ষে পুরার জয় জয় দত্তরাজ হিরণ্যকক্ষে পুরার জয় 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 এই ঘিরয় নকহি বুয়ারু কি নাখ বিরয় এ পদ ভরে বখুমতি কবে ধরা এখান জানি নরদুকে রাম হরি রাম হরি বিভূরা কৃতি তাক জিধে ঘিনা ধেই ও হরি ও রাম
সর এরে ভক্তি হিরণক দাদা সরে করে দেবতা দেবতা পৃথিবীর সত্য সমাজ আমাকে মদক করে বিকল্পিত হয়ে এতেও দলপক্ষে করে অহংকারী সত্তা পরে দেব পুরন্দর নৈচ পরে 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 হেনে বলে এই যে বলে চিরকালে নয় আমার অকর যদি যজ্ঞ প্রতিজ্ঞ রবচন রবচন কুলের গৌরবে রবচন শিরপুচ্চরের জননী এদের হনুমানে অস্থির নহবদাতা অস্থির নহবতী অশিরতে জননীর মই অহম সম্মান অহংকারী সত্য পরে দেব পুরন্দরে রশিসে আপনি খাতেরে অরণর বেদী অগ নর যজ্ঞ রজ্ঞ আকাশ পাতাল ধ্বংস করি অঙ্গ করি এক নিমিষতে অঙ্গ করি এই বিকল ব্রহ্মাণ্ডকে এক নতুন সৃষ্টির মই এদিম পাতনি মহাকালে ও জুয়া তুরন্তে মোর বিকল বখিনী বিরুধাজ্য দেখ যুবরাজ তত আছে বীর মহাবীর দানব কুলত সকলকে মই শুনা মাদেক জগতত নাই কোনো এনে মহাশক্তিবান কি কৰিব পাৰিব দানৱক বিঘিনি প্ৰদান অহকালে অকলে হেমানে নো হেমহক আজিৰ কৰ্তব্য অতিকে কঠোৰ কোনোবাই যদি মোৰ আদেশ কৰে অমান্য অবংশে ধ্বংস কৰিবা তোৰে বলিৰ তলকৰো দেখুৱাব দানৱৰে ও কৰ্তৃকে আসে যত বীর মহাবীর দৈত্যরে সকলকে উচ্ছ্বাসরে প্রত্যেক দৈত্যই ঈশ্বর ধ্বংস মূর্তি ধরি চলাব লাগিব রণর অভিযান বিরুধাজ্য দেখ মহারাজ ললু তুলিয়ে তীক্ষ্ণ কি অহকালে নিমিষতে সৃষ্টি কৰি প্ৰলয়ৰ জগতত ধ্বংসৰ মই কৰিম ঘোষণা কপিব দেৱতা কপিব মানৱ কপিব আকাশ মেদিনী সৃষ্টি হ'ব এক মহাপ্ৰলয়ৰ সৃষ্টিৰ কন্তক দেৱতাৰ দলক এফালৰ পৰা নাশ কৰি কাঢ়ি আনি মমৰাৱতী দানৱৰ বাবে তুমি এনে বুদ্ধি করিস ধারণ উত্তর আগত মুক্ত অখিনই রক্ত নয়ন দেখো জননী তোমার অভিমানের দিও মত্তি ও মত্তি হিখরে নকরি কারয় খচি হলে হমাপন ও মন্ত্রী কারয় খচি হলে হমাপন অতি সকপদে হৃদয়ৰ কথা কৈছিলো তহঁতক বহু
পুনৰবাৰ মতি পুনবাৰ পুনৰবাৰ ক'ব লাগে যদি শুন হেৰ' অবুধন্তা মতি অদিতিৰ পুত্ৰ আদি দেৱতাসকলে নিজকে সৰ্বশ্ৰেষ্ঠ শক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে সঘনে। মংগল উৰুল ধ্বনি কৰি ৰমণীয়াই মোকেই মৃত্যুক কৰে ভিক্ষা। আগে পাতি কোৱা মতি উদ্দেশ্য নহে যদি সত্যনতে পূৰ্ণ হব জননী মনৰ কামনা। সেইবাবে নিত্যান্ত সমৰ্থ যদিহে তহঁত দৈত্য মাতানিকে গৈ হাতত মুক্ত আঁকি লৈ অদিতিৰ ৰঙাকে হাতত বুলাই দেখুৱাম জগতক সকলে নিজৰ। শান্ত হোৱাৰে ভজন অভাৱতে ভাগ্যৱান হানি দুগুণে নকৰিবা উতলা আমাকে যদি মুক্ত খিলাই বুকু ফালে হৃদয়ৰ তপ্ত ফলকতে লিখা আছে অহংকাৰ স্বাৰ্থপৰ দেৱতাৰে সাৰি নহিংসে অতি হিৰণাক্ষ চতুৰন্তে মোৰ সত্যৰ বিপুল বাহিনী অত্য বিচাৰি সাজি কৈ মতিৰি ভোগ কৰে ভুগিতি পুচ্ছ আরাধ্য জননী নকরিবা তুমি অলপ অস্থিরা এরকম জগতকে কত শক্তি ধরে হিরো নাইকবীরে দেবতার তপ্ত রক্ত বুকুর অমৃতি পান করি আজি আজি এই হিরো নাইকবীরে কৃষ্ণ তুলে প্রাণে করিব ভিতর জ্যেষ্ঠপুত্ৰ হিৰণ্যকশিপু সহাগৰা পৃথিৱীৰ অধিষ্ঠা তুমি তথাপিও নাভাবিবা যে বিশ্বজয় ইমান সহজ দেৱৰ অভেদ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে কঠোৰ সাধনা লাগিবা তোমাৰ। এতিয়া মই যাওঁ, মোৰ কথা ৰাখিবা মনত। জননী তিথির কাহিনী সে কোনবাই আজ সকর তুপনি প্রতিহিংসার দাবন চলি সে কেবল যেদিন বীর ভক্তি হিরণ্য বীর আহিব ঘুরি এদিন মধ্যে যে মরি কিমান আনন্দ পাব। Oni. Oh, koyat. Utho koyat. না কি ভাবিছা অকলে অকলে? স্নেহরে koyat বিচার জীবন সংগীত আসে জানো তাত কিবা চিন্তার কারণ উপহাস নালাগে কৰিব। কোৱাচোন বাৰু প্ৰিয়তম, কিনো বাৰু ভাবি গুণি মাজে মাজে থাকা তুমি অকলে অকলে? মত্তি হমে প্রিয় ভক্তি কর মোরে দেগে বিজয়রে হেতু অহংকারী স্বার্থপরি দেবতারে প্রতীক্ষতে পুরাপুরি পাবে। মত্তি আছে উন্মাহাতির প্রায় হে কথাতে আছে মই অতিকে চিন্তিত কয়াধু কলা মহাৰাজ, বিশ্বজয়ী কামনা আজি দানৱ ৰাজনৰ মহাৰাজ মিনতিৰে জনাও দাসী ৰণ অভিযান এতিয়াই কৰক বাৰণ। নতুবা অধৰ্মৰ এই অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগতত আনিব কুখ্যাতি। ভুলে রানী ভুলে বন্ধ করে দিও যদি রণর অভিযানে তুমি ভবামতে বাহিবনে দানবরে ও খ্যাতি ধরাতে। মহাৰাজ, অপযশ কুখ্যাতি গ্লানিয়ে
জন্মলভে যদি দৈত্যরে তোমার একেবারে যদি হৈখ্যাতি অর্জন করিব জীবনেই নহওক জন্মলভে যদি দৈত্যরে এদিনের পরা তাকে অনৈক্য পরে পরে বলি এনে বলি দুর্দান্ত দানব বলি তুলতে বিদুর করে অহংকারী স্বার্থ করে দেবতা হওয়াছে। তথাপিও মহারাজ বন্ধ কৰা এই অভিযান নতুবা ধ্বংস হ'ব দৈত্যকুল নিজ কৰ্ম ফালে। স্তব্ধ হোৱা কায়াধু নালাগে শুনাব মোক ভবিষ্যৎ জন্ম হলে মৃত্যু হয় সৃষ্টি হলে ধ্বংস হয় জানে সকলোৱে অ সাগৰা বিশ্বৰ অধীশ্বৰ মই নমৰি হিৰণ্যকশিপু। তথাপিও মহাৰাজ বন্ধ কৰা এই আয়োজন শুনোৱা আদেশ স্বামী ভাতৃক তোমাৰ আহক উভতি তেওঁ অনাৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰা নহয় জ্ঞানীৰ কাম। স্তব্ধ হোৱা কায়াধু স্তব্ধ নশুনাব মোক আৰু এনো অপশনে সৃষ্টিৰ কন্তক মই আতংক বিশ্বরে আছে যত জগততে দেবতা ব্রাহ্মণে আছে যত অতিথির সন্তানে সকলোকে ফলৰ পৰা মই কৰিম নিৰ্মূল। ও তিতিৰ পুনৰে হৰকে ধুলিত দেবী ওরম দানবরে বিজয় নিশান। মহারাজ মিনতিয়ে জনাও পুনৰ বন্ধ কৰা এই আয়োজন নতুবা ধ্বংস হ'ব দৈত্যকুল ধ্বংস হ'ব নিজেই দৈত্যেশ্বৰ। স্তব্ধ হোৱা কায়াধু স্তব্ধ নালাগে শুনাব ভবিষ্যতে বাণী। আতৰি যাবলৈ সকলোৰে সন্মুখৰে পৰা কায়াধু আতৰি যোৱা। জয় হিরণে খবিরারে জয় জয় হিরণে খবিরারে জয় হিরণে খবিরারে জয় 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 অশ্বারানী কদুরারে ফালে হিরণাক্ষবিরে মেদিনী কপাই স্বর্গ অভিমুখে গৌরীষ্য যাত্রা। জয় হিরণে খবিরারে জয় হিরণে খবিরারে জয় হিরণে খবিরারে জয় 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 অশ্বারানী মোৰে নামতে আনন্দত মতলীয়া হৈ দানৱসকলে মোৰে চৈতন্য গৌরীষ্য প্ৰচাৰে জয় হিরণ্য কখিপুরারে জয় হিরণ্য কখিপুরারে জয় হিরণ্য কখিপুরারে জয় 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 কায়াধু জয় গান নোহে এইটো বিষাদৰ দানৱৰ জয় লক্ষ্মী উৰি যায় দূৰ দেশলৈ। জ্বলালা যি কুৰা জুই বিশ্ব ধ্বংসৰ হেতু নিৰ্বাপিত নহ'ব কদাপি। কায়াধু সময়ত দেখিবা স্বচক্ষে কিবা হয় পৰিণাম তাৰ। সময়ত দেখিবা স্বচক্ষে কিবা হয় পৰিণাম তাৰ। কায়াধু পরিণামে চিন্তা করে ভয়াতুর অপরাধ জনে তুমি তো না জানা নারী কিহর উদ্দেশ্য তুমরে অভিহপ্ত জীবন অবরণে পেলাম বৈরে ভাবে চিন্তা করে অনন্ত দেব নময় আনিব লাগিব বৈকুণ্ঠৰে পৰা। সেইবাবে দেৱদ্ৰোহী ভক্তদ্ৰোহী বিশ্বদ্ৰোহী হৈ একে বিশ্বব্যাপী আতংকৰে মই কৰিম ঘোষণা। একে বিশ্বব্যাপী আতংকৰে মই কৰিম ঘোষণা। একে বিশ্বব্যাপী আতংকৰে মই
কৰিম সূচনা। মূর্তিরে যাও আজি আমি স্বর্গ অভিমুখে অকৃতি পরীক্ষা হব কি দেব দানবর হৃদয়র স্তরে স্তরে প্রতি ধমনীতে রণতৃষ্ণ বাহিমুখ করিছে উদ্ভট আজিমুখ প্রতি পলকতে যুবরাজ দানবর প্রচণ্ড বিক্রমত ধ্বংস হব দেবগণ এতি পলকতে কারহিলম স্বর্গর হিংসাখন কারহিলম ইন্দর ইন্দত্ত প্রত্যেক হেনয় ক্রণভূমি করি কম্পমান দেখুয়াব জগতক দানবর হকতি কিমান মোর সেনাপতি মহাকাল মোর বিপুল বাহিনী অধাদি রাখিব কোনে দানবরে হেনে দুর্জয় শক্তিকে চলিব ভীষণ বেগেৰে প্ৰলয়ৰ অগনি ভস্মীভূত হব দেৱপুৰী ভস্মীভূত হব দিদেইপুৰী নিজেই পুৰন্দৰ অত দিনে সাঁচি থোৱা কামনা মনৰে দেৱতাৰে তপ্ত ৰক্তৰে আজি মই কৰিম পূৰণ তাৰেই নিমিত্তে সৌ জননী দিতিয়ে ৰণ চন্দী মূৰ্তি ধৰি মুক্ত আখিলৈ বাৰে বাৰে মোক কৰিছে আশীৰ্বাদ ধ্বংস কৰি দেখুৱাম জগতক কত শক্তি ধৰে বীৰ নাইক্য বিলে জয় হিরণক কবিরার জয় হিরণক কবিরার জয় হিরণক কবিরার জয় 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 শুন মাতৃ ওকে আহ্বানিছে জয় ধ্বনি কৰি বলা বলা মাতৃ দেখুৱাই দিয়া কথাই দাম্ভিকে দুয়ার বলা পুত্র দেবমাতা গর্বিতা অদিতি আজি নিশ্চয় হব নির্মল নয়ন সার্থক হব দেখি হেই বিতুপন নৃত্য বলা মাতৃ ওয়ালে যুদ্ধ যাত্রা করি সনা হির নাইখ বীর হরিয় আরে ঘির নাইখ বীর ওয়ালে পদ ভরে বখুমতি কম্পে থরা থর হরিয় আরে কম্পে থরা থর ওকে জানি নরলোকে জ্ঞান কাম হরিয় আরে জ্ঞান কাম আজি মোর পরম আনন্দ ধন্য হল আজি এই দ্বিতীয় জনম মহাযজ্ঞ আজি কৰি আয়োজন প্ৰতিহিংসাৰ জ্ঞাজুই অন্তৰত ৰাখি দানৱক উত্তেজিত কৰি সতিনীৰ স্বৰ্গ ৰাজ্য আজি কৰিম সাৰখাৰ দয়া নাই ক্ষমা নাই আজি এই অবলাৰ হৃদয়ত আছে মাধু পুত্ৰ স্নেহ অতিশয় উপত্য স্নেহত দিদি আজি আপোন পাহৰাই পুত্ৰ
অনৰ্থ জননীবোৰ কিয় তুমি অখিলা পুনৰ এই ঠাই আচৰিত হলা কিয় পুত্ৰ আচৰিত নহমাত্ৰী মই কোনো কথাতেই মাতৃ অভিমানী দেৱতাৰে অবৈধ প্ৰাচীৰে মুহূৰ্ততে সন্নাক্ষিত কৰি প্ৰৱেশিছে পৰাক্ৰমী দানৱ বাহিনী চাই থাকা মাতৃ তুমি নীলগৰ পৰা কিদৰে তোমাৰ পুত্ৰই ধ্বংস কৰি দেৱতা মণ্ডলী ভেটি কৰে গগন মণ্ডল অকল সিমানেই নহয় যুৱাবোৰ এই প্ৰতিহিংসাৰ দুই জ্বলন্ত প্ৰদীপ মাতৃ এই জ্বলন্ত প্ৰদীপ অদিতিৰ স্বৰ্গ ৰাজ্য ভস্মীভূত কৰি মুহূৰ্ততে মঠৰ ভিক্ষাৰী ভাগি খেলা তুৰন্তে পুত্ৰ মাতৃ স্বৰ্গৰ পৰা তেতিয়াহে পূৰ্ণ হ'ব কামনা দিদিৰ তেতিয়াহে পূৰ্ণ হ'ব কামনা দিদিৰ তেতিয়াহে পূৰ্ণ হ'ব কামনা দিদিৰ প্ৰতিহিংসা প্ৰতিহিংসা প্ৰতিহিংসাৰে দাবানতে জ্বলিছে আমাকো ভস্মীভূত হ'ব দেৱপুৰী ভস্মীভূত হ'ব আজি পাৰিজাতে নন্দন কানন তার পাশত দেবেন্দ্র শস্যকে করিলাম মুরাধাঙ্গিনী অসে যত রম্ভা মেনকা তিলোত্তমা উর্বক্ষী হব মুরাজি বিলাসিনী বহুকাল উবলম্ব চাপিছে ওচৰে মতিৰে জ্বলন্ত প্ৰদীপে সকলোকে চৰকাৰে কৰিব তুৰন্তে সকলোকে চৰকাৰে কৰিব তুৰন্তে